Hello guys, welcome back to my YouTube channel. Hope apunlo holo bhale ase. To guys, yeah, Sahil bhai aru bitorot Debu Kala Saju hiot ase. So ami ai jam Grassland aru Sahil bhai apunlo logot sini paise. Sahil bhai ami Shillong jata jaute Sahil bhai mul logot asil apunlo Shillong blog jodi sese ta Sahil bhai dekha paise. To ami aji Grassland jam aru moi bor excited hoye asu karon agote bar Grassland jam boli planning korisilu kintu hebar planning tu cancel hoye bar karon aji ami ako tate jabo lai aisu ji hoy bhalo karon hoy ai tetia nogolu. আৰু তেতিয়া গলে ব্লগ বনো হলে আৰু মই ইউটিউব ষ্টার্ট কৰা আছিল ইউটিউবৰ ব্লগ বনো এতিয়া ষ্টার্ট কৰিছো তো আমি এতিয়া যাও ব্লগ গো গাইছ এ সাজু ভাই গাড়ী চলাই আছে আৰু ইয়া কালা এটো দেবু আৰু ইয়া সাহিল ভাই সাহিল ভাই স্নেক কৰিলোঁ মাত্ৰ আপোনাক মই তো এতিয়া আমি যাও কি আছে কি নাই আৰু আপোনালোকে দেখিছে ইয়া পিছফালে ইয়া ইয়াতে খানা খোৱাৰ কাৰণে ধুনীয়াকৈ সুবিধা কৰি থোৱা আছে এনেকৈ আৰু কেইবাটাও আছে আপোনালোকে আহিলে ইয়াতে ইয়া খানা খোৱাৰ আমাৰ খানা চানা বনাই ধুনীয়াকৈ খাব পাৰিব আৰু পিছফালে এইটো আপোনাৰ বেকেমেৰা কৰি আপোনালোকে দেখুৱাই আছো ইয়াতে ইয়াতে চাওক আপোনালোকে ইয়া ইয়াতে ধুনীয়াকৈ এতিয়া মানে ঘাঁচাবিলাক মৰি গৈছিল এতিয়াও ফুলিব আৰম্ভ হৈছে ইয়াতে মানে এতিয়াও ধুনীয়াকৈ ফুলিব আৰু ধুনীয়া হৈ উঠিব সেইজীয়া হৈ উঠিব ইয়াতে ফটো চটো উঠিবৰ কাৰণে ধুনীয়া আৰু ধুনীয়া আৰু মানে আপোনালোকে এতিয়া ভাল নাপাব কাৰণ চাই পিনে ইমান কাৰণ এতিয়া খাচাবিলাক মৰিব নতুনকৈ ফুলিব আৰম্ভ হৈছে আৰু এইফালে নদী দেখিছে বহুত গৰম তামাম গৰম গাইছ বহুত গৰম পৰিছে গাইছ বহুত যোৱাকালিৰ পৰা গৰমটো অলপ বেছি হৈছে আৰু এতিয়া আমি জলদি এটা ড্ৰেছ চেঞ্জ কৰোঁ কৰি কিনে তাতে আপোনালোকে দেখিছে নিজৰ আমি ইয়াতে ধুনীয়াকৈ গা চা থ'ম আৰু ইয়াতে আৰু এটা বস্তু আপোনালোকে দেখুৱাইছো ৰ'ব কি হয় এওঁলোকৰ ইয়াৰে মানুহৰ পৰা শুনি লওঁ তো কি কয় আপোনালোকে শুনকচোন কি হয় এইখন ৰেইনব' ইকো কেম্প
আৰু ইয়াতে আহিলে মানে ইয়াতে ৰেষ্টুৰেণ্ট কিবা কি আপোনাক যদি ইয়াতে আহিলে আপোনাক যে লৈ নাহে লগত ইয়াতে খাব পাৰিব আৰু ইয়াতে ৰাতি নাইট কেম্পিং কৰিব পাৰি ন নাইট কেম্পিং কৰিব পাৰি আৰু ইয়াতে ধুনীয়া মানে কি খোৰা চোৰাবিলাক আনে আপোনালোকে তাতে ফটো চটো উঠিব পাৰি ইয়াতে চ' আজি নাই আজি আমাৰ লাগবে আমি নাপালোঁ আজি টাইম হৈছে তিনিটা পোন্ধৰ আৰু আমাৰ এখন খোৱা হোৱা নাই চ' এতিয়া লাষ্ট কৰিলোঁ চ' ইয়াতে সোমালোঁ এখন ৰেষ্টুৰেণ্ট পালোঁ চ' ইয়াতে আহিলোঁ চ' এইটো খাই ল'বলৈ চ' গাইছ আমাৰ ভাত খোৱা লগ হৈ গ'ল আৰু এইটো ব্লগ ইনকে সামৰোঁ আপোনালোকৰ যদি মোৰ ব্লগ চাই ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেলত ছাবস্ক্ৰাইব কৰিবলৈ থেংক ইউ গাইছ